ফণী ফুকনৰ পত্নী দীপ্তিময়ীৰ বাবে দুফাল হল বঙাইগাঁও অগপ। অগপৰ জন্মলগ্নৰ নেতাই ত্যাগ কৰিলে দল। তাৰ পিছতো বঙাইগাঁৱত উৰিল ফণী ফুকন চৌধুৰীৰ পৰিয়ালকেন্দ্ৰিক ৰাজনীতিৰ ধ্বজা। অৰ্থাৎ বাদ বিবাদ দলীয় বিদ্ৰোহৰ মাজতেই বঙাইগাঁও সমষ্টিৰ উপ নিৰ্বাচনৰ অগপৰ প্ৰাৰ্থী হল ফণী ফুকন চৌধুৰীৰ পত্নী দীপ্তিময়ী চৌধুৰী। সোমবাৰে অগপৰ সাধাৰণ সম্পাদক ডঃ কমলা কলিতাই দীপ্তিময়ী চৌধুৰীৰ নাম আনুষ্ঠানিকভাৱে এক প্ৰেছ বিজ্ঞপ্তিযোগে ঘোষণা কৰে। অগপত নেতৃত্ব যে ফণী ফুকন চৌধুৰীৰ পৰিয়ালকেন্দ্ৰিক ৰাজনীতিৰ পক্ষত আছিল সেই কথা দীপ্তিময়ী চৌধুৰীক প্ৰাৰ্থিত্ব প্ৰদান কৰি প্ৰমাণ কৰি দেখুৱালে। পত্নী দীপ্তিময়ী চৌধুৰীক প্ৰাৰ্থিত্ব প্ৰদান কৰাৰ পিছতেই অগপৰ নেতৃত্বক ধন্যবাদ দিয়ে সাংসদ ফণী ফুকন চৌধুৰীয়ে আৰু পত্নী দীপ্তিময়ী চৌধুৰীৰ জয় নিশ্চিত বুলি দাবী কৰে ফণী ফুকন চৌধুৰীয়ে। অসম গণ পৰিষদ দলৰ কেন্দ্ৰীয় নেতৃত্বক, তৃণমূল পৰ্যায়ৰ কৰ্মীসকলক, যিয়ে তেওঁলোকৰ মতামতক সন্মান জনোৱাৰ কাৰণে, আৰু লগতে অসম গণ পৰিষদ দলত যে গণতন্ত্ৰ বৰ্তি আছে তাৰ কাৰণে মই তাৰমানে কেন্দ্ৰীয় নেতৃত্বক মই ধন্যবাদ জনাম। লগতে মই তৃণমূল পৰ্যায়সকলক, কৰ্মীসকলক মই ধন্যবাদ জনাইছোঁ আৰু মই তেওঁলোকক, তৃণমূল পৰ্যায়ৰ কৰ্মীসকলক মই আহ্বান এইটোৱে জনাইছোঁ যে যাতে প্ৰাৰ্থিত্ব প্ৰদান কৰাৰ ক্ষেত্ৰত, প্ৰাৰ্থিত্ব পোৱাৰ ক্ষেত্ৰত তেওঁলোকে যেনেধৰণে তাৰমানে ভূমিকা লৈছিল, সেই একেই ভূমিকা যাতে দ্বিতীয় শ্ৰেণীৰ নিৰ্বাচনত জয়ী কৰোৱাৰ ক্ষেত্ৰত তেওঁলোকে যাতে সেই ভূমিকা গ্ৰহণ কৰে। প্ৰাৰ্থিত্ব লাভ কৰি উৎফুল্লিত হৈ পৰে ফণী ফুকন চৌধুৰীৰ পত্নী দীপ্তিময়ী চৌধুৰী। লগতে দল ত্যাগ কৰা অগপৰ জ্যেষ্ঠ নেতাসকলক পুনৰ দললৈ উভতি আহিবলৈ অনুৰোধ জনায় দীপ্তিময়ী চৌধুৰীয়ে। তেওঁলোকে যিবিলাক মন্তব্য নাইবা যিবিলাক কথা কৈছে সেইবিলাক শুনিছোঁ, তথাপিও আমি সহ্য কৰিছোঁ ঘৰৰ ল'ৰা বুলি। মই মানে ভাবিছোঁ আৰু ইহঁতে কিছুমান নক'বলগীয়া কথাও কৈছে, তথাপিও তেওঁলোকৰ প্ৰতি আমাৰ আছে এতিয়া আগৰ নিচিনা ভাৱটো আমাৰ আছে। তেওঁলোক ঘৰৰ ল'ৰা ঘৰলৈ উভতি আহক আৰু হয়তো তেওঁলোকৰ শুভ বুদ্ধি উদয় হ'ব। তেওঁলোকে ভাবিব আমি কিয় দল এৰি গুচি গ'লোঁ, নিশ্চয় তেখেতে তেওঁলোক উভতি আহিব আৰু আমাৰ লগতে থাকিব, মই আশা কৰোঁ এইটোকে আৰু আহ্বান জনাইছোঁ। ইফালে ফণী ফুকন চৌধুৰীৰ পত্নীৰ নাম ঘোষণা কৰাৰ লগে লগেই বঙাইগাঁও অগপত পুনৰ মুকলি বিদ্ৰোহ আৰম্ভ হৈছে। অগপ প্ৰাৰ্থী দীপ্তিময়ী চৌধুৰীক প্ৰত্যাহ্বান জনাবলৈ সাজু হৈছে বঙাইগাঁও অগপৰ বিদ্ৰোহী নেতা শৈলেন চৰকাৰ। ইতিমধ্যে শৈলেন চৰকাৰে ফণী ফুকন চৌধুৰীৰ পৰিয়ালকেন্দ্ৰিক ৰাজনীতিৰ বিৰোধিতা কৰি দলৰ সাধাৰণ সম্পাদকৰ পদ ত্যাগ কৰিছিল আৰু এইবাৰ ফণী ফুকন চৌধুৰীক প্ৰতাৰক বুলি অভিহিত কৰি নিৰ্দলীয় প্ৰাৰ্থী হিচাপে প্ৰতিদ্বন্দ্বিতা কৰাৰ কথা ঘোষণা কৰে শৈলেন চৰকাৰে। শৈলেন চৰকাৰে 23 অক্টোবৰত নিৰ্দলীয় প্ৰাৰ্থী হিচাপে মনোনয়ন পত্ৰ দাখিল কৰাৰ কথাও ঘোষণা কৰে। যিহেতু অসম গণ পৰিষদৰ প্ৰাৰ্থী ইতিমধ্যে একচেটীয়াভাৱে এটা সিদ্ধান্ত ল'লে, গতিকে মই নিশ্চয় নিৰ্দলীয় হৈ খেলাৰ কাৰণে মই এটা সিদ্ধান্ত গ্ৰহণ কৰিছোঁ আৰু মই নিৰ্দলীয় হৈ খেলিম। ইতিমধ্যে মোৰ লগত জনতা আছে, সাধাৰণ ৰাইজ আছে আৰু সকলোৱে মোৰ লগত মোৰ হৈ এতিয়া থিয় দিছে। গতিকে মই কোনোবাই যদি কৈছে যে তেখেতে এইটো বেলট পেপাৰত তেওঁ গম পাব, এইবাৰ মই দলৰ প্ৰতি মোৰ খুব গভীৰ এটা বিশ্বাস আৰু আস্থা আছিল, কাৰণ মই নিজে জন্ম দিয়া দল অত্যন্ত মই ভাল পাইছিলোঁ আৰু সেই দলৰ পৰা আজি আঁতৰি অহাটো অত্যন্ত মোৰ দুখ লাগিছে আচলতে এইটো হয়। কিন্তু মই শেহতীয়াকৈ হ'লেও মই শেষৰবাৰৰ কাৰণে মই অনুৰোধ কৰিছিলোঁ যে কেশৱ মহন্ত ডাঙৰীয়া আৰু অতুল বৰা ডাঙৰীয়াক, কিন্তু মই আশাও ৰাখিছিলোঁ যে হয়তো মোৰ অনুৰোধ তেওঁলোকে ৰাখিব, কিন্তু দেখা গ'ল যে কাৰ্যতঃ তেওঁলোকে সেই অনুৰোধ তেওঁলোকে গ্ৰহণ নকৰিলে। এনে প্ৰেক্ষাপটত বঙাইগাঁও সমষ্টিৰ উপ নিৰ্বাচনত ফণী ফুকন চৌধুৰীৰ পত্নী যে হলঠেকত পৰিব সেই কথা এতিয়া অনুমান কৰিব পাৰি। ব্যুৰো ৰিপৰ্ট, প্ৰতিদিন টাইম্ছ।